ইতিমধ্যে অসম ৰাজ্যিক নিৰ্বাচনী আয়োগক দায়িত্ব দিয়া হৈছে। তেওঁলোকে ভোটাৰ তালিকাৰ কাম কৰি আছে, ভোটাৰ তালিকাৰ কামৰ পাছতে হয়তো তেওঁলোকে তাৰিখ ঘোষণা কৰিব। গতিকে তাৰিখটো আমি চৰকাৰে ঘোষণা নকৰোঁ, নিৰ্বাচনী আয়োগে কৰিব। সময়টো সেইটো মই ক'ব নোৱাৰিম নিৰ্দিষ্ট, কিন্তু খুব সোনকালে তেওঁলোকে নিৰ্বাচন অনুষ্ঠিত কৰিব। এটা কথা, শেহতীয়াকৈ যি পৰীক্ষা হ'ল, তৃতীয় চতুৰ্থ বৰ্গ পৰীক্ষা, তাত ইণ্টাৰনেট কৰ্তনৰ বাবে বহু ব্যৱসায়ী লোকচানৰ সন্মুখীন। এই পৰৱৰ্তী যি পৰীক্ষা, তাত কিবা বেলেগ পৰিকল্পনা আছে নেকি ইণ্টাৰনেট কৰ্তন নকৰাকৈ? নাই নাই, মই জনাত ইণ্টাৰনেটটো কৰ্তন কৰি পেলাই আমি কি কয় পৰীক্ষাটো পাতিম। আৰু যিবিলাক ছিংগল ট্ৰেঞ্চফাৰ যিবিলাক হোৱাৰ কথা আছে, কেতিয়া মানে হ'ব? ছিংগল লেটাৰ এপ্লিকেশ্যন চলি আছে, তেওঁলোকে পৰ্টেলত তেওঁলোকে আবেদন কৰিছে, আইনে যিকেইটা ধাৰা দিছে, যিবিলাক গ্ৰাউণ্ড দিছে, যিবিলাক গ্ৰাউণ্ডত তেওঁলোকে ট্ৰেঞ্চফাৰ আবেদন কৰিব পাৰে, আবেদনৰ প্ৰক্ৰিয়া চলি আছে। কিমান দিনৰ ভিতৰত হ'ব? সোনকালে হ'ব, আবেদনবিলাক কৰিবলৈ সম্পূৰ্ণ কৰিবলৈ দিয়কচোন। তাৰপাছত তাৰ লগে লগে ৰেচনেলাইজেশ্যনটো আৰম্ভ হ'ব। তেওঁলোকে আবেদন কৰিছে, চ' ডিপাৰ্টমেণ্টে খালী ঠাই চাব লাগিব, য'ৰ পৰা তেওঁলোক ট্ৰেঞ্চফাৰ হৈ আহিব তাত পি টি আৰটো আমি কেনেকৈ মিলাম সেইটোও চাব লাগিব। গতিকে এই গোটেইখিনি চাই ই এটা জটিল প্ৰক্ৰিয়া, কিন্তু আমাৰ মূল অবজেক্টিভটো হ'ল আমি পি টি আৰটো কেনেকৈ মেইনটেইন হৈ থাকিব আৰু একেটা সময়তে বিচৰা বদলিকৰণটো যাতে আমি কৰি দিব পাৰোঁ। আমি খুব সহানুভূতিশীল, কাৰণ আমি শিক্ষকসকল যেতিয়া বিচাৰিছে তেওঁলোকৰ সমস্যা আছে, তেওঁলোকৰ সমস্যা নথকা ঠাইলৈকে আমি বদলিকৰণটো কৰি দিব বিচাৰিছোঁ, কিন্তু ছাত্ৰ ছাত্ৰীৰ শিক্ষাটো যাতে ক্ষতিগ্ৰস্ত নহয় সেই দিশটোও আমি চাব লাগিব।